So, আজি আমি ক্লাসত রে অপটিক্সৰ এটা নিউ টপিক স্টার্ট কৰিম, ৰিফ্ৰেকচন অফ লাইট, পোহৰৰ প্ৰতিহৰণ। এটা সোৱা তোমালোকে এটো ক্লাস 10তে পাই আহিছিলা, পোহৰৰ প্ৰতিহৰণ জানাই সবে, তথাপি মই কৈ দিছোঁ যে কি লিখিছো তাকে চাও। দ্য ফেনোমেনন অফ চেঞ্জ ইন পাথ অফ লাইট ফ্ৰম ওৱান মিডিয়াম টু আনাদাৰ মিডিয়াম ইজ কল ৰিফ্ৰেকচন অফ লাইট। তাৰ মানে অসমীয়াত ক'ব গ'লে কি হ'ব, পোহৰে যেতিয়া মাধ্যম সলনি কৰে, মিডিয়াম চেঞ্জ কৰে, মেইন ইয়াতে গোটেই টাৰ্মটো হ'ল কোনো চেঞ্জ ইন পাথ অফ লাইট ফ্ৰম ওৱান মিডিয়াম টু আনাদাৰ মিডিয়াম, এটা মিডিয়ামৰ পৰা বেলেগ এটা মিডিয়ামত যায়, তেতিয়া ৰিফ্ৰেকচনৰ কথাটো আহে। ৰিফ্ৰেকচন মানেই হ'ল মিডিয়াম চেঞ্জ কৰা। তো ইয়াৰ লগত ৰিলেটেড কিছুমান এতিয়া আমি ডায়েগ্ৰাম ড্ৰ কৰিব লাগিব ভালকৈ বুজিব লাগে। ক্লাছ টেনতো ড্ৰ কৰিছিলা। এটা মই চিম্পল এক্সাম্পল কওঁ ৰিফ্ৰেকচন অফ লাইটৰ। এটা বস্তু ধৰি লৈছোঁ, হা, এই ড্ৰ কৰিছোঁ কিবা এটা, কিবা এটা বস্তু পানীৰ তলত আছে, ইয়াত পানী আছে, এটা গ্লাছ লৈছোঁ, পানীৰ তলত কিবা এটা মই বস্তু ৰাখি দিছোঁ। এই বস্তুটো মই ওপৰৰ পৰা চাই আছোঁ, ইয়াতে মোৰ চকুটো আছে, মই ছবি অঁকাত একদম বেয়া হ'লেও ট্ৰাই কৰিছোঁ। এতিয়া চোৱা, ইয়াতে ৰিফ্ৰেকচন অফ লাইট যোনটো আছে ফেনোমেননটো, মানে পোহৰৰ প্ৰতিফলন ইয়াতে হৈছে। কেনেকৈ হৈছে চাবা, ফাৰ্ষ্ট থিং, এটা বস্তু আমি দেখা কেনেকৈ পাওঁ সেইটো বস্তু ভাবা। এটা বস্তু কেতিয়া দেখা পাওঁ, যেতিয়া বস্তুটোৰ পৰা লাইট গৈ তোমালোকৰ চকুত পৰিব, ঠিক আছে? যেনেকৈ মোৰ পৰা লাইট গৈ এতিয়া কেমেৰাত পৰিছে, তোমালোকে দেখা পাবা, তেনেকুৱা ধৰণৰ কথা। যদি এই বস্তুটো দেখা পাব লাগে, তো এই বস্তুটোৰ পৰা লাইট গৈ ক'ত পৰিব লাগিব, চকুত পৰিব লাগিব। বস্তুটো আছে ক'ত, পানী, ৱাটাৰত, চকুটো আছে ক'ত, এয়াৰত। তেতিয়াহ'লে হৈছে কি, লাইট ট্ৰেভেলছ ফ্ৰম ৱাটাৰ টু এয়াৰ, পোহৰে পানীৰ পৰা বায়ুলৈকে গতি কৰিছে। মিডিয়াম চেঞ্জ কৰিলে নে নাই, এটা মিডিয়ামৰ পৰা বেলেগ মিডিয়াম গ'লনে নাই, তাতে কি হৈ আছে, ৰিফ্ৰেকচন হৈ আছে। মিডিয়াম চেঞ্জ কৰিলে আমি জেনেৰেলি ৰিফ্ৰেকচন হোৱা বুলি জানো, আৰু এইবিলাকৰ বহুত কেছ আছে, তোমালোকে চাবা লাগিলে, টেষ্ট কৰি চাবা। ভিডিঅ'টো শেষ হ'লে তোমালোকে যেতিয়া চাবা, তাৰপিছত চাবা, নহ'লে ভিডিঅ'টো পজ কৰি পিনে চাবা। এটা গ্লাছ ল'বা, গ্লাছত কিবা এটা, এই 5 ৰুপিছৰ এটা কইন ল'বা, কইন পেলাই দিবাচোন, এনেকৈ ছাইডৰ পৰা চাবাচোন তোমালোকে কি হয়। কইনটোতো একদম তলত লাগি যাব, কইনটোতো ফ্ল'ট হৈ নাথাকে, কইনটো কেতিয়া উপঙি থাকিব নেকি, তলত লাগি যাব, কিন্তু এনেকুৱা লাগিব পানীৰ ওপৰত আছে যেন লাগিব, অলপ ওপৰত থকা যেন লাগিব, য'ত আছে অৰিজিনেলি তাতকৈ ওপৰত থকা যেন লাগে। এটা বস্তু মনত ৰাখিব, হা, ৰিফ্ৰেকচনৰ কাৰণে আমি যিমান খেলি মেলি দেখা পাওঁ নহয়, চব খেলি মেলিৰ মেইন কজ হ'ল ৰিফ্ৰেকচন। ৰিফ্ৰেকচনে চব বস্তু খেলি মেলি কৰি দিয়ে। ইয়াতে কি হয়, কইনটো তলত লাগি আছে নহয়, পিছত পঢ়িব পাবা, ইয়াতে পাবা, মানে তোমালোকে ফিজিক্সত আছে এইবিলাক বস্তু, কইনটো তলত আছে, তোমালোকে দেখিবা এইখিনি মানত অলপ ওপৰত দেখিবা। কিয় দেখা পাওঁ, বিকজ লাইটে মিডিয়াম চেঞ্জ কৰিছে। লাইটে কেনেকৈ মিডিয়াম চেঞ্জ কৰিছে, বস্তুটো আছে পানীৰ তলত, পানীৰ পৰা লাইট ক'ত গৈ আছে, চকুত, চকুত গৈ আছে মানে ক'ত, এয়াৰত, তাৰমানে লাইট ট্ৰেভেলছ ফ্ৰম ৱাটাৰ টু এয়াৰ। চ' এনেকৈ যেতিয়া মিডিয়াম চেঞ্জ কৰে, তেতিয়া কিছুমান বস্তু হয়, এটা আছে বেণ্ডিং অফ ৰেজ, কি বুলি কয়, ৰশ্মিবিলাক বেঁকা হৈ যায়, বেণ্ডিং অফ ৰে, ৰশ্মিবিলাক বেঁকা হৈ যায়, এই বেঁকা হ'লে খেলি মেলি হৈ যায়। এইটো কেনেকৈ হয় আমি অলপমান ডিছকাশ্যন কৰিম। সৰু সৰু বস্তু তোমালোকে ক্লাছ টেনৰ পৰা পাই আহিছা, দুটা কেছ হ'ব পাৰে, এটা আহিব, চ' মিডিয়াম বুলি যে ক'লোঁ, মিডিয়াম চেঞ্জ কৰে, মিডিয়াম দুই টাইপৰ হয়, এটা হ'ল ৰেয়াৰ মিডিয়াম, এটা হ'ল ডেন্সাৰ মিডিয়াম, এটা পাতল মাধ্যম, এটা ঘন মাধ্যম। এতিয়া আমি যোনটো কেছ পঢ়ি, তাতে কি হৈছিলে, তাতে ডেন্সাৰ মিডিয়ামৰ পৰা ৰেয়াৰ মিডিয়ামলৈকে গৈছিলে, মানে ঘন মাধ্যমৰ পৰা পাতল মাধ্যম গৈছে, কাৰণ পানীটো বেছি ঘন হয়, ঠিক আছে, ডেন্সাৰ হয়। উল্টাটোতো হ'ব পাৰে, ৰেয়াৰ মিডিয়ামৰ পৰা ডেন্সাৰ মিডিয়ামত যাব পাৰে নে নাই লাইটবিলাক, তো দুটা কেছে হ'ব পাৰে, কেতিয়াবা পাতলৰ পৰা ঘন মাধ্যমত যায়, কেতিয়াবা ঘনৰ পৰা পাতল মাধ্যমত যায়, দুটা কেছে পচিবল। তো দুটা কেছৰ কাৰণে মই দুটা ডায়েগ্ৰাম দি তোমালোকক ফাৰ্ষ্টত বুজাব মই ট্ৰাই কৰিম। ইয়াতে মই লিখিলোঁ মিডিয়াম ওৱান, ইয়াত মই লিখিলোঁ মিডিয়াম টু, এইটো ৰেয়াৰ মিডিয়াম, হা, এইটো পাতল মাধ্যম, এইটো ডেন্সাৰ মিডিয়াম, এইটো অকণমান ঘন মাধ্যম, বুজি পাইছা ন, ডেন্সাৰ ইয়াৰ বুজি পোৱা দিয়া আৰু। এইটো হ'ল মাজৰ ইণ্টাৰফেচ, এইপিনে বেলেগ মিডিয়াম আছে, এইপিনে বেলেগ মিডিয়াম আছে, ধৰিছোঁ এইটো এয়াৰ মিডিয়াম, এয়াৰ মিডিয়াম, এইটো ধৰা মই ধৰিছোঁ
वाटर मीडियम दुटा बेलेग बेलेग मीडियम एडाल आमी याते लाइन ड्र करिसे परपेंडिकुलर लाइन कबार पर रे आही आसे धरा मैं कैसे रे एटा आही आसे नेके ठीक आसे एडाल रे आहिसे एटा की हबो रे एडाल की हबो लाइट रे एडाल मीडियम चेंज करिबो की हबो एयरर पर वाटरत जाबो मैं जे मात्र लिखिसिल लेखि जगत बेंडिंग अफ रेस लाइट रे बिलाक बेका हो जाबो केनेके बेका हबो साबा एनेके जे रे एडाल गय आसे रे एडाल एनेके ठीक सीधा सीधी गुसि ना जाय अलग बेका हबो क्लास टेनत पाइसिला जदि पाहरिसा मनत पेलुवा এনেকে পুরা একদম এক্স্যাক্টলি এই লাইনটোত স্ট্রেট লাইনটোত না যায় অলপ বেকা হব কিন্তু কোন ফালে বেকা হব সেইটো এটা কোয়েশ্চন আহিব ঠিক আছে সো মই তোমালোকক কৈ দিছো দিয়া এনেকুৱা হব আৰু এটা বস্তু জানা নাই এইটো কি হয় এংগেল অফ ইনসিডেন্ট পাইছিলা এইবিলাক এইটো এংগেল অফ রিফ্রেকশন বেছি ডিটেইলছত যোৱা নাই ক্লাস টেনত পাইছিলা এইবাৰ আমি আৰু এটা ডায়াগ্রাম ড্র কৰিম ইয়াতে ইয়াৰ উল্টাটো ঠিক হ্যাঁ मीडियम वन एटु रखी मैं डेंसर मीडियम मीडियम टू एटु रखी मैं रेयर मीडियम ठीक है इतना चुना इत की हम इतना मैं कर लाइट ट्रेवल्स फ्रम डेंसर मीडियम टू रेयर मीडियम ये उल्टा इतने पटल घन माध्यम गई इतने घनर पर पटल जा सेम एडाल रे आने के এইটো এংগেল ঠিক আছে তো রেডাল এনেকে ঠিক সিধা সিধি না যায় বেকা হয়ে যাব এনেকুৱা হব এইটো কি হব এইটো এংগেল অফ রিফ্রেকশন এইটো এংগেল অফ ইনসিডেন্ট ঠিক আছে এই দুটা বস্তু আমি চালো এতিয়া দুটা বস্তু এটা ডিফারেন্স আছে সেই ডিফারেন্সটো তোমালোকে ফাইন্ড আউট করব লাগে ডায়াগ্রাম দুটা চাই কি ডিফারেন্স আছে ভালকে চালে গম পাবা ফার্স্ট ডিফারেন্স ইজ তোমালোকে মোক কবা যে স্যার ইয়াতে কি হয়ে আছে রেয়ারার মিডিয়ামর পৰা ডেন্সার মিডিয়ামত লাইট গৈ আছে একদম সিম্পল হয় এটা সুধিবলগা কথা নেকি ন ইয়াতে কি হয়ে আছে ডেন্সার মিডিয়ামর পৰা রেয়ারার মিডিয়ামত গৈ আছে ফার্স্ট ডিফারেন্স হয়ে গেল সেকেন্ড ডিফারেন্স স্যার দুটাতে রে বিলাক বেন্ড হয়েছে দুটাতে রশ্মিবিলাক বেকা হয়ে গৈছে কিন্তু বেকা হওয়ার মানে কি স্টাইলটো বেলেগ বেলেগ ইয়াত কি হয়েছে এডালক কি বুলি কয় অসমীয়াত কি বুলি কয় এডালক অভিলম্ব বুলি কয় হয়নে নাই তো ইয়াতে চোৱা তোমালোকে নর্মেল ইংরাজিত কি নর্মেল বুলি কয় ইয়াতে কি হয়েছে নর্মেলর ওচৰত আহিছে টুয়ার্ডস দ্য নর্মেল নর্মেলৰ ফালে আহিছে ইয়াতে কি হয়েছে এৱে ফ্রম দ্য নর্মেল অভিলম্বৰ পৰা আঁতৰি গৈছে ইয়াতে অভিলম্বৰ কাক চাপিছে তাৰ মানে আমি কি বুজিলোঁ যেতিয়া রেয়ার মিডিয়ামৰ পৰা ডেন্সার মিডিয়ামত যায় তেতিয়া লাইট রেজেল বেণ্ড যে হ'ব কোনফালে বেণ্ড হ'ব নর্মেলৰ ওচৰত আহিব ইয়াতে কি হ'ব ইয়াতেও লাইট ৰেডেল বেণ্ড হ'ব কিন্তু কি হ'ব নৰ্মেলৰ পৰা দূৰত যাব এই দুটা আছিল আমাৰ ক্লাছ টেনৰ বেচিছত আৰু টুৱেলভৰ বেছ ওপৰত বেছ কৰি একদম বেচিক কনচেপ্ট অফ ৰিফ্ৰেকশ্যন বুজি পাইছা এইখিনি বস্তু ভালকৈ চোৱা এইখিনি বস্তু আমি গম পালোঁ এতিয়া আমি আৰু ৰিফ্ৰেকশ্যনৰ কথা পঢ়ি আছোঁ চোৱা এইবাৰ আমি নতুন এটা টপিক ডিছকাশ্যন কৰিম ৰিলেটেড টু ৰিফ্ৰেকশ্যন অফ লাইট তার লগতে রিলেশন আছে রিফ্রেক্টিভ ইন্ডেক্স ক্লাস টেনতো পাইছিলা ন প্রতিসরণাঙ্ক চা প্রতিসরণাঙ্ক আমি বুঝিব লাগে প্রতিসরণাঙ্ক যদি বুঝি পাওঁ আর আমি বস্তু পাইছিলোঁ স্নেলস ল পাইছিলা নহয় রিফ্রেকশনত চাবা তোমালোকক মই এটা ডায়াগ্রাম ড্র করলো তেতিয়া বুঝাবলৈ ইজি হব মোৰ কাৰণে নর্মেল ড্র করছো সো এইটো ধৰিছোঁ মই মিডিয়াম ওয়ান আৰু এইটো ধৰিছোঁ মই মিডিয়াম টু চ' লাইট ট্ৰেভেলছ ফ্ৰম মিডিয়াম ওৱান টু লাইট ইজ ট্ৰেভেলিং ফ্ৰম মিডিয়াম ওৱান টু মিডিয়াম টু কোনটো ৰেয়াৰ মিডিয়াম কোনটো ডেন্সাৰ মিডিয়াম এইটো বাদ দিয়া কিবা এটা হৈছে আৰু চোৱা এইটো কি আছিল এইটো ইনচিডেণ্ট এংগেল অফ ইনচিডেণ্ট আই এইটো কি হ'ব এংগেল অফ রিফ্রেকশন প্রতিহরণ কোন আপতন কোন মনত আছে নহয় দুটা বস্তু পালো এতিয়া এইখিনিতো আমি জানো অলরেডি আমি ডিসকাস করলো রিফ্রেকটিভ ইন্ডেক্সক এন দি বুঝায় স্মল এন নহলে
और म्यू डिओ बुझा म्यू बेलेग बेलेग बुक बेलेग बेलेग दिया आसे म्यू और एन ए दुटा दी बुझा रिफ्रेक्टिव इंडेक्स माने कि जाना ने ए जुनुटा एंगल आसे एंगल दुटार साइन और रेशियो साइन जाना ना साइन कॉस टेन साइन थीटा पाइसा न है थोड़ा मैं कलो आई बाय आर माने होल एंगल और बाय एंगल ठीक है एक एटा एंगल यू कि आसे इंसिडेंट एंगल रिफ्रेक्शन यू कि एंगल अफ रिफ्रेक्शन आगपिने तुम लोग साइन लगे दिया साइन आई बाय साइन आर यूक क्या रिफ्रेक्टिव इंडेक्स एट भेल्यू आस ठीक है सबर कारण बेलेग बेलेग ग्लासर कारण 1.5 एयर कारण 1 है वाटर कारण 1.3 एने बेलेग बेलेग एन चार्टो आस तुम लोग क्लास टेनों पासा सो रिफ्रेक्टिव इंडेक्स मैंने कि जोक एंगल आस एंगल क्या साइन रेशियो यूक तुम लोग स्नेल्स ल बुली कह कि कह स्नेल्स ल स्नेल्स ल बुली कह आम ये जानो रिफ्रेक्टिव इंडेक्स किंतु और बहुत जानवलगा आज क्लास टूवेल्व और कि जानवलगा आज आम तक चाँ फार्ष्ट थिंग रिफ्रेक्टिव इंडेक्स जैसे लिखिसे तुम लोग अक लिखा धरण तो जानव लगे से के लिखे तुम लोग एन और यू लिखिसे म्यू लिखिसे ना एने के लिखा जे रिफ्रेक्टिव इंडेक्स अफ वान वान मानने कि है मीडियम वान ठीक है विथ रेस्पेक्ट टू मीडियम टू टू लिखा ना टू टू तुम लोग इतना लिखा केने के लिखी टू एन वान प्रिफिक्स टू लिखी मजद एन साफिक्स वान लिखी एने के लिखे रिफ्रेक्ट के पढ़े चुना इतना रिफ्रेक्टिव इंडेक्स अफ वान उथ रेस्पेक्ट टू मीडियम टू अत के पढ़े एक नौ माध्यम प्रतिहरणांक दुई नौ माध्यम सपेक्षे एने के लिखा यू बस्तु तुम लोग एने के लिखा रिफ्रेक्टिव इंडेक्स अफ वान उथ रेस्पेक्ट टू टू माने तुम लोग एन एन टूवेल्व नपढ़ा एन टूवेल्व नो के पढ़ लगे लाइन तो आगे जानव लगे ये एकदम बेसिक है रिफ्रेक्टिव इंडेक्स अफ मीडियम वान उथ रेस्पेक्ट टू मीडियम टू एने के लिखा बहुत स्टाइल लिखे बेलेग बेलेग बुक मैं तुम इन्हें एग्जाम्पल देखा मैं सब तुम लोग सब बेलेग बेलेग बुक फलो करा ना सैने कैसो मैं रिफ्रेक्टिव इंडेक्स अफ मीडियम वान उथ रेस्पेक्ट टू टू एने के लिखे यू मैं एन दी आको तुम लोग म्यू डिओ लिखा एक एन एन जी है म्यू एक किसान म्यू डि कह किसान एन डि कहटे जी बुझा से जी बुझा से गोटेक एन्सार कि हम साइन आई बाय साइन आर ठीक है जो बस्तु उल्टा दिया तक हम साइन आर बाय साइन आई हो जा मन रखा कितना यूक उल्टा दिया मैं जो कहने सपोज मैं मैं यू स्टाइल लिखी भल पाँ जेनेरलि मैं इतना कर मैं इनके लिखी भल पाँ सो रिफ्रेक्टिव इंडेक्स अफ मीडियम वन उथ रेस्पेक्ट टू टू इकुअल किमान पाइस साइन आई बाय साइन आर फ्रम द डायग्राम ठीक है एने के जो लिखो रिफ्रेक्टिव इंडेक्स अफ मीडियम टू उथ रेस्पेक्ट टू वान यू जी पा एन्सर तर उल्टा तो पा इतना पा आम पा साइन आर बाय साइन आई उल्टा हो जाता तुम लोग नम्बर क्या चेन्ज कर दिया ये रेशियो तो उल्टा हो जा बी एक चेन्जेस ना जस्ट रेशियो तो बदली जा धरव पारि तो एने के तुम लोग लिख लगे फार्ष्ट थिंग साइड किसान रिफ्रेक्टिव इंडेक्स ऊपर किसान नोट बनम सबा के बना यह तुम लोग भिडिओ तो पज कर लिखी ला हाँ गम पा इतना सबा आम रिफ्रेक्टिव इंडेक्स मैंने कि शिकी आसो चुना फार्ष्ट थिंग आम शिकिल शर्टके लिखी एन डायरेक्ट वन और टू दिया ना रिफ्रेक्टिव इंडेक्स मैंने गम पालू कि एंगल रेशियो खाली आगर पिने साइन लगे दी लगे साइन आई बाय साइन आर फार्ष्ट थिंग रिफ्रेक्टिव इंडेक्स मैंने बेलेगो क्या कभी आसे कि चुना जी ए भल्क शुनि हाँ कथाखे लाइटे जैसे मीडियम चेन्ज कर बस्तु चेन्ज है भल्क भाबा तुम लोग मैं एग्जाम्पल दिल तुम लोग नर्मेलि जी दौड़ पारा जी स्पीड किहत दौरा तुम लोग एयर मीडियम दौरा तुम लोग मैं कह सुइमिंग पुल दौरा पारा ना कि स्पीड नारा सुइमिंग पुल क्यों नारा सुइमिंग पुल वाटर आस मीडियम चेन्ज हो जाए तो कि हो जाए मीडियम जैसे चेन्ज हो जाए जिको बस्तुर स्पीड तो चेन्ज हो जाए लाइटे एयर कि स्पीड मुव कर 3×10⁸ मीटर पार सेकेंड जाना लाइटे जान वाटर तो सेम स्पीड जा जाए स्पीड कमी जा जाना ना
তার মানে আমি কি বুঝিলো, যেতিয়া লাইটে মিডিয়াম চেঞ্জ করে লাইটৰ স্পিড চেঞ্জ হয়, স্পিড চেঞ্জ হয় নাই, ধরি ললো মিডিয়াম ওয়ানৰ লাইটৰ স্পিড আছিলে ভি ওয়ান, ঠিক আছে, মিডিয়াম টু লাইটৰ স্পিড আছিলে ভি টু, স্পিডটো চেঞ্জ হৈছে নহয়, হ'ব জানা শুনা কথা। তেতিয়াহ'লে আমি রিফ্রেক্টিভ ইন্ডেক্স মানে যদি আমার হাতত যদি এইকেইটা নাই, যদি আই আর আর যদি আমার তাত এঙ্গেল দিয়া নাথাকে, তেতিয়া কি করিবা তুমি, তোমালোক রিফ্রেক্টিভ ইন্ডেক্স ওলাব দিব পাৰে নহয়। একচুয়ালি রিফ্রেক্টিভ ইন্ডেক্স মানে হল এটা হেৰি কনস্ট্যান্ট হয়, তে কনস্ট্যান্টৰ ভ্যালুটো সদায় যে তোমালোকে আই বাই আর মারিলে পাবা এইটো কথা নহয়। নতুন আমি এটা ফর্মুলা শিকিছো, ভি ওয়ান বাই ভি টু লাই, এতিয়া আৰু আৰু ভালকৈ গম পাবা চাবা, আমি ছেকেণ্ড এটা ফর্মুলা পালো ভি ওয়ান বাই ভি টু, থার্ড আমি আৰু ফর্মুলা পাম চাবা। রিফ্রেক্টিভ ইন্ডেক্স ভালকৈ বুঝব ট্রাই করা, লাইটে মিডিয়াম চেঞ্জ করলে আমি কি গম পালো, যে লাইটর স্পিড চেঞ্জ চেঞ্জ হয়, ইয়াতে যদি ভি ওয়ান স্পিড হবে ইয়াতে ভি টু স্পিড হবে। সো আমি কি করলো, রেশিওটো লো, এই রেশিওটো কি বলে কয়, রিফ্রেক্টিভ ইন্ডেক্স বলে কয়। লাইটে যেটা মিডিয়াম চেঞ্জ করে লাইটর এঙ্গেলটো চেঞ্জ হয়, আমি এঙ্গেলর রেশিও লৈ লৈছো, তাকে রিফ্রেক্টিভ ইন্ডেক্স বলে কয়। আর কি চেঞ্জ হব পারে, কিবা আইডিয়া আছে আর কি চেঞ্জ হব পারে লাইটে যেটা মিডিয়াম চেঞ্জ করে, আর কি চেঞ্জ হব পারে লাইটর, লাইটর বহু ধরনের প্রপার্টি আছে, লাইট ইজ এ ওয়েভ, হয় না, তো ফর্ম অফ ওয়েভ, ওয়েভ মানে হল কি তরঙ্গ, তরঙ্গত কি কি বস্তু থাকে। এটা ক্লাস ইলেভেনত আর ক্লাস নাইনত তোমালে একটা ফর্মুলা পাইছিলা, লাইটর স্পিড, তারপর লাইটর লাইট নহয় একচুয়ালি যিকোনো স্পিড, তা ফ্রিকুয়েন্সি এন্ড ওয়েভ লেন্থ, তিনটা বস্তু আছে, এনেকুৱা এটা ফর্মুলা পাইছিলা তোমালোকে, ও ঠিক পাহৰিলোঁ, এখন ভি ইজুকেল এফ ইনটু লেমডা, এনেকুৱা এটা ফর্মুলা পাইছে ক্লাস নাইনতো পাইছিলা সাউণ্ড চেপ্টাৰত, মনত আছেনে, ভি মানে হল স্পিড, যিকোনো ওয়েভৰ স্পিড হয়, স্পিড অফ লাইট কব পাৰা, এইটো মানে হল এফ মানে হল ফ্রিকুয়েন্সি, লেমডা মানে হল কি ওয়েভ লেন্থ, তরঙ্গ দৈর্ঘ্য, এইটো মানে হল বেগ, এইটো মানে কম্পনাঙ্ক, এইটো মানে তরঙ্গ দৈর্ঘ্য। তো লাইটৰো সেই তিনটা বস্তুটো আছে, স্পিডটো চেঞ্জ হয় বুলি গম পালো, স্পিডৰ ৰেচিঅ লৈ ললো, এটার কাম হৈ গল, ঠিক আছে। এতিয়া আমি আৰু এটা বস্তু জানিব লাগিব, লাইটে যেতিয়া মিডিয়াম চেঞ্জ করে লাইটৰ ওয়েভ লেন্থটো চেঞ্জ হয়, ওয়েভ লেন্থ চেঞ্জ হয়, ধরি ললো ইয়াতে ওয়েভ লেন্থ আছিলে লাইটৰ লেমডা ওয়ান, ইয়াতে ওয়েভ লেন্থ কিমান হব, লেমডা টু, তেতিয়াহলে আমি যদি লেমডা ওয়ান বাই লেমডা টু লিখো, এইটোও কিন্তু রিফ্রেক্টিভ ইন্ডেক্সে হব। চা এটা লাহে লাহে গম পাই আছা কি কৈ আছো মই, লাইটে যেতিয়া মিডিয়াম চেঞ্জ করে, যি যি বস্তু চেঞ্জ হয় সবরে রেশিও লৈ লবা, সববিলাক রিফ্রেক্টিভ ইন্ডেক্স হয়, মই একদম শর্টলি কৈ দিছো তোমালোকক, চাবা লাগিলে মই আৰু মই কিমান দেখাম চাবা, ঠিক আছে। এটা ইম্পর্টেন্ট মই পয়েন্ট কৈ দিছো, লাইটে যেতিয়া মিডিয়াম চেঞ্জ করে নহয়, লাইটৰ ফ্ৰিকুৱেন্সি চেঞ্জ নহয়, তোমালোকে এনেকৈ কেতিয়াও লিখিব নোৱাৰা, নাম্বাৰ ফ'ৰ ইকুৱেল এন ইকুৱেল এফ ওৱান বাই এফ টু বোলে ফ্ৰিকুৱেন্সি, এইটো হ'ব নোৱাৰে, এইটো ৰং, লাইটৰ ফ্ৰিকুৱেন্সি চেঞ্জ নহয়, যিকেইটা প্ৰপাৰ্টিজ চেঞ্জ হয় সেইকেইটা প্ৰপাৰ্টিজৰ ৰেচিঅ' লোৱা, যোনটো চেঞ্জ নহয় তাৰে কিয় ৰেচিঅ' ল'বা, সেইটো নহ'ব, তেতিয়া সিহঁতে এনচাৰ ওৱানেই পাবা, যদি চেম বাই চেম থাকে কি হ'ব, এনচাৰ ওৱান নহ'ব নেকি, চ' এইটো কেতিয়াও নাহিব, এইটো ভাবি নল'বা, যে লাইটৰ আমি স্পীডৰ ৰেচিঅ' ল'ব পাৰোঁ, লাইটৰ আমি ৱেভ লেন্থৰ ৰেচিঅ' ল'ব পাৰোঁ, ফ্ৰিকুৱেঞ্চি ৰেচিঅ' কেতিয়াও নাহে, আৰু এটা কি জানো আমি, এংগেলৰ ৰেচিঅ' ল'ব, ৰিফ্ৰেক্টিভ ইনডেক্স, আৰু মই কৈ আছোঁ ৰিফ্ৰেক্টিভ ইনডেক্স তিনিটা শিকিলোঁ আমি, আৰুতো বহুত আছে, মোৰ এতিয়া মনত পৰা নাই ৰিফ্ৰেক্টিভ ইনডেক্স আৰু কি ফৰ্মুলা থাকিব পাৰে, তোমালোকক মই এটা এক্সাম্পল দিওঁ হা, অলপ আগত কৈছিলোঁ মই কথাখিনি, এটা মই খুব ইজি ইজি এক্সাম্পলবিলাক দি বুজাব ট্ৰাই কৰিছোঁ, অলপ ক্লাছেছটো দীঘলীয়া হ'ব, বাট কথাখিনি শুনিবা আৰু ভালকৈ। এটা গ্লাছ আছে, গ্লাছত পানী আছে, হয়নে, ইয়াতে এটা কইন ৰাখিছোঁ মই, পাঁচ টকাৰ কইন, এই পাঁচ টকাৰ কইনটো ওপৰৰ পৰা চালে কি হ'ব, আমি অলপ ওপৰত যেন দেখিম,
আছে তলতে, আমার লাগিব কি আছে অল্প উপর যেন লাগি হবো কিন না রিফ্লেকশনের কারণে এইবিল হয় বলে, এইবিল তো বহুত খেলো খেলে বহুতে, তোমালে জানানে না জানো এনে করে, এটা কয়েন রাখে, এটা কয়েন রাখব, তার উপর একটা পানির গ্লাস থব, তাত কব কি পানিখিন নোচাকে কয়েনটা ওলাই দেখা, তো মানুষ যেটা উপরপর চাই ভাবে কি পানির ভিতর কয়েনটা আছে, কিন্তু পানির ভিতর নাই, গ্লাস তো সাইড করে দিলে হল কয়েনটা তলতে থাকে, তো এইবিল রিফ্লেকশনের কারণে কি হয় জানানে কয়েনটা উপর থাকা যেন লাগে। সেইটো বাৰু মই ধেমালি কৰিলোঁ, এপাৰ্ট ফ্ৰম দ্য জোক, আমি ইয়াতে চাম যে ইয়াৰে ভিতৰত আমি এটা কইন ৰাখি দিছোঁ, কইনটো অলপ ওপৰত দেখিছোঁ, ঠিক আছে, এতিয়া চাবা কি হৈ আছে, আচলতে কইনটো ক'ত আছে, পুৰা ফুল পানী দিছোঁ দে, হাফ পানী কিয় ৰাখোঁ, পুৰা ফুল দিছোঁ, আচলতে কইনটো আছে ইমানখিনি তলত, এইখিনিত আছে ন কইনটো, এইটো কি বুলি কয়, গভীৰতা বুলি কয় নে অসমীয়াত, দটো গভীৰতা বুলি কয় ন, ডেপথ বুলি কয়, এইখিনি কি হ'ব, এইখিনি হ'ল ৰিয়েল ডেপথ, ৰিয়েল ডেপথ মানে আচলতে কইনটো ক'ত আছে, ৰিয়েল ৰিয়েল ডেপথ, প্ৰকৃত গভীৰতা, অসমীয়াত কি বুলি ক'ব, প্ৰকৃত গভীৰতা, ঠিক আছে, আচলতে আছে ইয়াতে, কিন্তু আমি কইনটো দেখিম ক'ত, অলপ ওপৰত নেদেখিম নেকি, তো আমি দেখিম এইখিনিমান জেগাত কইনটো, আমিতো এইখিনিত দেখা পাম ন, কিমান তলত আছে দেখা পাম, আমি চালে কি দেখা পাম, এইখিনি মানত দেখা পাম, এইটোক কয় এপাৰেণ্ট ডেপথ, আহিছে নে এইখিনি ভিডিঅ'টো, এপাৰেণ্ট ডেপথ, এইটোক কয় আপাত গভীৰতা, আপাত মানে মিছা, এপাৰেণ্ট মানে মিছা, ৱৰ্ডবিলাক বুজিব ট্ৰাই কৰা তেতিয়াহে গম পাবা, ৰিয়েল মানে অৰিজিনেল সঁচা, এপাৰেণ্ট মানে মিছা, আচলতে আছে ইয়াতে, আমি দেখিম এইখিনি মানে ডেপথ, ডেপথ মানে কি, কিমান তলত দেখা পাই আছোঁ, আমি এইখিনিত দেখা পাম কিন্তু আছে এইখিনি তলত, ঠিক আছে, এতিয়া এটা বস্তু চোৱা তোমালোকে, এইটো বস্তু কিয় দেখা পাওঁ কোৱাচোন, এইটো হয় কিয়, মই তোমালোক অলৰেডি ক'লোঁ অলপ আগত যে ৰিফ্ৰেকশ্যনৰ কাৰণে খেলি মেলি দেখা পাওঁ আমি, কাৰণ আমাৰ চকুটো ওপৰত থাকিব ন, আমি ওপৰৰ পৰাহে চাম, আমি ক'ৰ পৰা চাইছোঁ, আমি এয়াৰৰ পৰা চাই আছোঁ ন, তো কি হ'ব, ৱাটাৰৰ পৰা এয়াৰলৈকে যাব, লাইট যাব, তাৰমানে ৰিফ্ৰেকশ্যন হ'ব, এতিয়া চোৱা ৰিফ্ৰেকশ্যন হৈছে ন ইয়াতে, ইয়াতে গোটেই কেছটোত হৈ আছে কি ৰিফ্ৰেকশ্যন, কিয় ৰিফ্ৰেকশ্যন হৈছে, আমিতো একদম মুখখন সোমাই পিনে চোৱা নাই নহয়, চকুটো আমাৰ পানীৰ ভিতৰততো নাই, তো ৰিফ্ৰেকশ্যন হৈ আছে, ৰিফ্ৰেকশ্যন হোৱাতে নতুন এটা বস্তু চেঞ্জ পালোঁ, কি চেঞ্জ পালোঁ জানানে, মই তোমালোকে অলৰেডি কৈছোঁ, যি যি প্ৰপাৰ্টি চেঞ্জ হ'ব তাৰ ৰেচিঅ' লৈ লোৱা, ৰেচিঅ' লৈছিলা, ভেলচিটি চেঞ্জ হৈছিলে, ভেলচিটি ৰেচিঅ' লৈছা, ৰিফ্ৰেক্টিভ ইণ্ডেক্স পাইছা, ৱেভলেণ্ডৰ ৰেচিঅ' লৈছা, ৰিফ্ৰেক্টিভ ইণ্ডেক্স পাইছা, এতিয়া আমি ডেপথটো চেঞ্জ হৈছে নে নাই, আচলতে ডেপথ এইটো, আমি ডেপথ দেখিম এইটো, এইটোৰো যদি ৰেচিঅ' লোৱা ৰিফ্ৰেক্টিভ ইণ্ডেক্সে পাবা তোমালোকে, তাৰমানে আমি আৰু এটা নতুন ফৰ্মুলা শিকিলোঁ ৰিফ্ৰেক্টিভ ইণ্ডেক্সৰ, এন ইকুৱেল ৰিয়েল ডেপথ বাই এপাৰেণ্ট ডেপথ, আৰু বহুত কথা আছে, মই জাষ্ট তোমালোক শ্বৰ্টলি কথাবিলাক কৈ আছোঁ, আমি এইবিলাক ডিটেইলছত পঢ়িম, ৰিয়েল ডেপথ বা এপাৰেণ্ট ডেপথ কেনেকৈ ফৰ্মুলা হ'লে কি কৰে কি নকৰে বহুত কথা আছে, জাষ্ট মই কৈ আছোঁ কি এনেকৈ আমি মানে বস্তুবিলাক চাব লাগিব, এতিয়া চোৱা তোমালোকে ক্লাছ টেনত অনলি এইটো পাইছিলা, এইটোকো পাইছিলা, এইটো অলপ বেলেগ ধৰণে পাইছিলা, এইটো তোমালোকে এনেকৈ পাইছিলা যে এন ইকুৱেল চি বাই ভি, চি বাই ভি কিয় পাইছিলা, জেনেৰেলি এটা মিডিয়াম এয়াৰে হয়, এটা মিডিয়াম সদায় বায়ু হয়, যদি বায়ু হয় ফাৰ্ষ্ট মিডিয়ামটো বায়ু হয়, এয়াৰ হ'লে কি হ'ব, তাক চি লিখিছোঁ, আৰু ছেকেণ্ড মিডিয়ামটো যি হয় তাক ভি লিখিছোঁ, এইটো ভি টু লিখিব নোৱাৰোঁ, ইয়াতে ভি ওৱান লিখাৰ কাৰণে টু লিখিছোঁ, চি বাই ভি, আৰু চিৰ ভেলু কিমান হয় আমি চবেই জানো কি, 3×10⁻¹ মিটাৰ পাৰ ছেকেণ্ড, ঠিক আছে, আমি এইখিনি বস্তু জানো, চ' এইটো ফৰ্মুলা এনেকৈও লিখে, এনেকৈও লিখে, যদি এয়াৰ হয় ডাইৰেক্ট এনেকৈ লিখে, নৰ্মেলি আমিতো কোৱা নাই নহয়, আমি যে ডায়েগ্ৰামত যেতিয়া ড্ৰ কৰিছিলোঁ আমি কোৱা নাই নহয় কোনটো কি মিডিয়াম, তো ভি ওৱান বাই ভি টু দিছিলোঁ, এইটো এটা আছে, এইটো আৰু বহুত আছে, কেতিয়াবা এপাৰেণ্ট ডেপথ বা ৰিয়েল ডেপথটো হয়, তো এতিয়া আমি গম পালোঁ কি ৰিফ্ৰেক্টিভ ইণ্ডেক্স হ'ল ৰিফ্ৰেকশ্যন যোনটো আছে আমাৰ ফেনমেনন, যোনটো ৰিফ্ৰেকশ্যন পৰিঘটনা আছে তাৰে ৰিফ্ৰেক্টিভ ইণ্ডেক্স, এই যোনটো টাৰ্ম আছে টাৰ্মটো কিয় জানানে, ৰিফ্ৰেক্টিভ ইণ্ডেক্স জানিলে ৰিফ্ৰেকশ্যন বুজিবলৈ বহুত ইজি হৈ যায়, এই টাৰ্মটো ওলাইছে কিয়, এই টাইমটো ওলোৱা কথা আছে, ফিজিক্সত কিছুমান বস্তু বনাই লৈছে যে কিছুমান ফৰ্মুলা বনাই লৈছে, কিয় ফৰ্মুলাবিলাক বনাই লৈছে, ফৰ্মুলাবিলাক আমাৰ হাতত থাকিলে আমি বস্তুবিলাক যোনবিলাক টপিকছ আছে যোনবিলাক ফেনমেনা আছে এইবিলাক বুজিবলৈ আমাৰ ইজি হয়, চ' তোমালোকে আজিৰ পৰা এইখিনি বস্তু ভালকৈ মনত ৰাখিবা যে ৰিফ্ৰেক্টিভ ইণ্ডেক্স মানে নৰ্মেলি যেতিয়া লাইটে মিডিয়াম চেঞ্জ কৰে তেতিয়া তাৰ কিছুমান প্ৰপাৰ্টিজ চেঞ্জ হয়, যোনবিলাক মই এক্সাম্পল দিছোঁ, তো সেই প্ৰপাৰ্টিজবিলাকত আমি যদি ৰেচিঅ' লওঁ তেতিয়া আমি এটা কনষ্টেণ্ট ভেল্যু পাম, সেই কনষ্টেণ্ট ভেল্যুটোক ৰিফ্ৰেক্টিভ ইণ্ডেক্স বুলি কয়,
এইখিনি বস্তু গম পালো। এতিয়া মই আৰু এটা কথা তোমালোকক কৈ দি আছোঁ হা, মই তেতিয়াৰ পৰা একদম ষ্টাৰ্টিঙৰ পৰা এটা কথা মই বাৰে বাৰে তোমালোকক কৈ আছোঁ যোনটো টোটেলি কাৰেক্ট নহয়, কমপ্লিটলি কাৰেক্ট নহয়। চাবা ক্লাছ টেনত পাইছিলা মই কৈ আছিলোঁ কি ৰিফ্ৰেক্টিভ ৰিফ্ৰেকশ্যন মানে কি কৈ আছিলোঁ যে মিডিয়াম চেঞ্জ কৰা কৈ আছিলোঁ মই, যে লাইটে এটা মিডিয়ামৰ পৰা বেলেগ এটা মিডিয়ামত যায় মই কৈ আছিলোঁ। তাৰমানে তোমালোকে কি ভাবি ল'লা যে আমাক ছাৰে ক'লে যে লাইটে মিডিয়াম চেঞ্জ কৰে, পানীৰ পৰা ক'ত যাব, বতাহত যাব, বতাহৰ পৰা পানীত যাব, পানীৰ পৰা গ্লাছত যাব, গ্লাছৰ পৰা হীৰাত যাব, ক'ৰবাত কিবা কিবি বেলেগ বেলেগ মিডিয়ামত যাব। যেতিয়াই মিডিয়াম চেঞ্জ কৰিব তাৰমানে ৰিফ্ৰেকশ্যন হ'ব বুজিলোঁ। কিন্তু মনত ৰাখিবা কেতিয়াবা মিডিয়াম চেঞ্জ নকৰিবও পাৰে লাইটে, তেতিয়াও ৰিফ্ৰেকশ্যন হয়। এটা এক্সাম্পল দিব পাৰিবা, ভাবা 10 ছেকেণ্ড টাইম দিছে, ভাবা লাইটে মিডিয়াম চেঞ্জ নকৰে কিন্তু ৰিফ্ৰেকশ্যন হোৱা বুলি কয়, ক্লাছ টেনত পাইছিলা, 10 ছেকেণ্ড গ'ল নেকি, গ'ল চাগে ন, মই কৈ আছোঁ। এটমস্ফেৰিক ৰিফ্ৰেকশ্যন অসমীয়াত কি বুলি কয়, বায়ুমণ্ডলীয় প্ৰতিসৰণ। চবেই পাইছা ক্লাছ টেনত, মিছা নক'বা যদি মিছা কৈছা। বায়ুমণ্ডলীয় প্ৰতিসৰণ কি আছিলে এইটো তোলে পাইছিলা নহয়, এটা টপিক এই যে কি আছিল, তৰাবিলাক যে এনেকৈ থাকে যে, ষ্টাৰ্ছবিলাক যে এনেকৈ তীৰ বিৰাই থাকে যে, তাতে কি পাইছিলা, কজটো কি পাইছিলে, কাৰণটো কিয় পাইছিলে, তাতে আছিলে নহয় তৰাবিলাকে কিয় তীৰ বিৰাই থাকে, তাতে কি পাইছিলা যে এটমস্ফেৰিক ৰিফ্ৰেকশ্যনৰ কাৰণে তৰাবিলাকে এনেকৈ এনেকৈ হৈ থাকে। এতিয়া কথাটো হ'ল এটমস্ফেৰিক ৰিফ্ৰেকশ্যন মানে কি, এটমস্ফেয়াৰত আছেনো কি, এটমস্ফেয়াৰটো এয়াৰে আছে, এয়াৰৰ বাহিৰেতো বেলেগ নাই। তো লাইট যিবিলাক ষ্টাৰ্ছৰ পৰা লাইট আহিব, লাইটবিলাক কাৰ মাজেদি যাব, এয়াৰৰ মাজেদি যাব, তাতে পানী আছে নেকি, নে কিবা বেলেগ গ্লাছ আছে, বেলেগটো মিডিয়াম নাই, তেতিয়াহ'লে ৰিফ্ৰেকশ্যন কিয় হ'ল তাতে, ভাবিব লগা কথা। ইয়াতেতো মিডিয়াম চেঞ্জ কৰা নাই, এয়াৰ মিডিয়ামে আছে। কথাটো হ'ল তোমালোকে এটা বস্তু চাবা, আমাৰ যোনখন আৰ্থ ছাৰ্ফেচ, ছাৰ্ফেচৰ অলপ ওপৰত অলপ ওপৰলৈকে যে ট্ৰপ'স্ফিয়াৰ ষ্ট্ৰেটস্ফিয়াৰ এইবিলাক পাইছিলা নহয় তোমালোকে সৰু ক্লাছত, এটা লেভেললৈকে এয়াৰৰ ডেনচিটি বেছি, তাৰ ওপৰত যাবা এয়াৰৰ ডেনচিটি কম, তাৰ ওপৰত যাবা এয়াৰৰ ডেনচিটি আৰু কম। যদিও মিডিয়াম এটাই হয়, এয়াৰ মিডিয়ামে হয়, কিন্তু এয়াৰ মিডিয়ামৰ ডেনচিটি বেলেগ বেলেগ হয়, তাৰমানে লাইটে বেলেগ বেলেগ ডেনচিটিৰ মিডিয়ামত সোমাইছে। মিডিয়াম এয়াৰ হয়, ভালকৈ বস্তুখিনি বুজিব ট্ৰাই কৰা, যেতিয়া লাইটবিলাক ষ্টাৰ্ছৰ পৰা আহে আমাৰ চকুলৈকে আহে, এটা মিডিয়ামৰ মাজেদি আহে, এয়াৰৰ মাজেদি আহে, কিন্তু এয়াৰ মিডিয়ামৰো কিছুমান লেভেলত ডেনচিটি বেলেগ বেলেগ, তাৰমানে ৰেয়াৰ মিডিয়ামৰ পৰা ডেন্সাৰ মিডিয়ামলৈকে আহে, আল্টিমেটলি কি হৈছে, ৰিফ্ৰেকশ্যন হৈ আছে। তো মিডিয়াম চেঞ্জ কৰা নাই কিন্তু বেলেগ বেলেগ ডেনচিটি মিডিয়ামত আহিছে, মিডিয়াম এয়াৰে আছিলে কিন্তু এটা লেভেললৈকে এয়াৰ মিডিয়ামত ডেনচিটি বেছি হয়, তাৰ ওপৰত গ'লে কম হয়, তাৰ ওপৰত গ'লে আৰু কম হয়, তাৰমানে কি বুজিলোঁ আমি, লো ডেন্সাৰ মিডিয়ামৰ পৰা বা ৰেয়াৰ মিডিয়ামৰ পৰা ডেন্সাৰ মিডিয়ামলৈকে লাইট আহি আছে। যেতিয়া ৰেয়াৰ মিডিয়ামৰ পৰা ডেন্সাৰ মিডিয়ামলৈকে লাইট আহে, মানে পাতল মাধ্যমৰ পৰা ঘন মাধ্যমলৈ আহে, তেতিয়া কি হ'ব, ৰিফ্ৰেকশ্যনটো হ'বই, আৰু তাৰ কাৰণে পিছৰ কেছখিনি গম পাওঁ আমি, তৰাবিলাক তীৰবিলাক থাকে কিবা কিবি। চ' আমি এইটো টপিকৰ পৰা কি বুজিলোঁ, যে ডাইৰেক্টলি এনেকৈ ভাবি নল'বা যে ৰিফ্ৰেকশ্যন মানে মিডিয়াম চেঞ্জ হৈ যাব পাৰে, মিডিয়াম চেঞ্জ নহ'ব পাৰে, ডেনচিটিও চেঞ্জ হ'ব পাৰে, বুজি পাই আছা। চ' ইয়াতকৈ দীঘল নকৰোঁ ক্লাছটো, হোপফুলি তোমালোকে ৰিফ্ৰেকশ্যন অফ লাইট বুজি পাইছা, আৰু দুটা লজ অফ ৰিফ্ৰেকশ্যন ৰিফ্ৰেকশ্যন দুটা আছে যে তোমালোকে জানা, এটা স্নেলছ ল' মই কৈ দিলোঁ অলৰেডি, আৰু এটা আছে জানা তোমালোকে ক্লাছ টেনৰ পাইছা। চ' আমি বেচিক্সখিনি আজি প্ৰায় ডিছকাছ কৰিলোঁ অলমষ্ট, চ' নেক্সট ক্লাছত আমি নতুন টপিক ষ্টাৰ্ট কৰিম। থেংক ইউ।